নমস্কার ঈশান নিউজৰ সমূহ দৰ্শকক পুনৰবাৰ মই সমীৰণ বৰঠাকুৰীয়ে স্বাগতম জনাইছো আজি ৰাজ্যজৰী চিকিৎসকে পালন কৰিছে প্ৰতিবাদী কাৰ্যসূচী আৰু তাৰ পৰিপ্ৰেক্ষিততেই বিনা চিকিৎসাই মৃত্যুক সাৱতি ললে এগৰাকী কণমানি শিশুৱে আৰু তাকে লৈ আচলতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সময়ত উপযুক্ত চিকিৎসা নোপোৱাৰ বাবেই মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে ৰাজ্যজৰী চিকিৎসকসকলে আজি অব্যাহত ৰাখিছে প্ৰতিবাদ কাৰ্যসূচী চিকিৎসক সকলৰ প্ৰতিবাদৰ বাবেই চিকিৎসা অবিহনে মৃত্যুক সাৱতি ললে শিশু এটাই আৰু নাজিৰাৰ লিগিৰি পুখুৰী অসামৰিক চিকিৎসালয়ত সংঘটিত হৈছে এই ঘটনা প্ৰতিবাদ কৰাৰ বাবেই শিশুটিক চিকিৎসা নকৰাৰ অভিযোগ উত্থাপন কৰিছে মৃত শিশুটিৰ নাম হৈছে আৰিয়ান চাৱৰ চিকিৎসক মহম্মদ বক্তিয়াৰ হুছেইন চৰকাৰী আবাসগৃহত লৈ গৈছিল শিশুটি কিন্তু ধৰ্মঘটৰ দোহাই দি শিশুটিক চিকিৎসা প্ৰদান নকৰাৰ অভিযোগ উত্থাপন কৰিছে এই মুহূৰ্তত জনাইছো এটা শোকাবহ ঘটনা সংঘটিত হৈছে এক মৰ্মান্তিক ঘটনা সময়ত উপযুক্ত চিকিৎসা নোপোৱাৰ বাবে মৃত্যু সাৱতি ললে দুবছৰীয়া শিশুৱে ৰাজ্যজুৰি চিকিৎসকসকলে পালন কৰিছে প্ৰতিবাদী কাৰ্যসূচী আৰু তাৰ মাজতেই এনেধৰণৰ ঘটনা সংঘটিত হৈছে আমি এই মুহূৰ্তত জনাইছো নাজিৰাৰ খবৰ আৰু ইতিমধ্যে নাজিৰাৰ লিগিৰি পুখুৰী অসামৰিক চিকিৎসালয়ত সংঘটিত হৈছে এই মৰ্মান্তিক ঘটনা এই মুহূৰ্তত আমাৰ হাতত কেইবাটাও মন্তব্য আহি পৰিছে সেই মন্তব্যসমূহ একাধিক্ৰমে শুনাম এগৰাকী আছে কি কয় বেবী চাহ বোলো নাইট মাৰি পিনি ইয়াৰ পৰা তেওঁ ৰুমলৈ ওলাই গ'ল আপোনালোকে ইয়াৰ পৰা গৈ পিনি ৰুমতে দেখক গৈ তেনেকৈ বুলি তেখেতলোকক কৈছিলোঁ ডক্টৰ নাই বুলি ইয়াত কোৱা নাই মোক এতিয়া যিহেতু ষ্ট্ৰাইক চলি আছে গতিকে জৰুৰী সেৱাত ডক্টৰ নিয়োজিত হৈ আছেনে তেতিয়া সেই টাইমত তাৰমানে বাইদেউহেঁত আমাৰ ডক্টৰ গাইনীয়া বাইদেউ আছে ইয়াত বাইদেউ ইয়াত আছে কিন্তু বেবী চাহ নাই তাৰমানে চাইল্ডৰ ডক্টৰ নাছিলে চাইল্ডৰ ডক্টৰ নাছিলে তেখেতলোকক মই ধুনীয়াকৈ বুজাইহে দিছোঁ ডক্টৰ নাই বুলি মই কোৱা নাই জ্বৰ হৈছিল অলপ অলপ ৰাতিপুৱা ঠিকেই আছিলে বিস্কুট খুৱাই মই মেডিকেল নিছিলোঁ এনেকুৱা এনেকুৱা কৰিছিলে ঠিকদাৰে বেজী এটা দিলে আৰু দৰৱ এটা দিলে তাৰপাছত কি কেনেকুৱা তেজ ওলাইছিলে মুখৰ পৰা আৰু তাৰপিছত নিলোঁ তাত ক'লে মই নোৱাৰোঁ এতিয়া মোৰ এতিয়া ছুটি আছে বুলি কৈছে মোৰ ওচৰত পইচাও আছিলে মোৰ পইচা চইচা একো নেদেখিলি মোক কি কৰিছিলে ল'ৰাটো মানে যাওঁ বুলি ক'লে কোনখন মেডিকেল নিছিলে ঘটিলে এই ঘটনাটো মানে ঘটিব নালাগিছিলে আৰু বিশেষকে ডক্টৰ সকল চিকিৎসক সকলতো শিক্ষিত মানে চামৰ মানুহ হয় তেখেত মই মানিছোঁ তেওঁলোকৰো তেখেতসকলৰ কিবা দাবী আছিলে দাবা দাবী কৰক কিন্তু হিউমেনিটি ছাইডৰ পৰা এই বেবীজনক চাব লাগিছিলে ঠিক আছে বাৰু তেওঁৰ মানে কিবা ষ্ট্ৰাইকৰ মানে ডাক্তৰ সন্থাৰ ফালৰ পৰা কিবা ষ্ট্ৰাইক আছে তেওঁৰ ঘৰতো বেমাৰী চাই আনকালে এই ল'ৰাটোক যদি ঘৰতো চাই দিয়া হ'লে তো ল'ৰাটো নমৰিলেহেঁতেন এইটো মানে ডক্টৰ হয় ন মানে তেওঁলোকে মানুহৰ মানে কাছাই বুলিয়ে ক'ব পাৰি এক প্ৰকাৰে তো কাছাইৰ নিচিনা কাৰবাৰ কৰিছে এইটোতো ভাল নাই হোৱা মানে দাবী মানে এইটো যাতে দোচৰা আৰু এজন বেবীৰ ওপৰত নহওক ইয়াত নাজিৰা এই লিগিৰি পুখুৰীটো নাজিৰা সমষ্টিৰ গোটেই চেৰাউণ্ডিং সমষ্টিৰ মানুহ বেমাৰীবোৰ আহে আমাৰতো বাৰু ওচৰতে বাগানখন আছে যেনে হ'লেও বাগানত একপালি হ'লেও ঔষধ পাই যায় কিন্তু কিছুমান ঘূৰ গাঁৱৰ পৰা আহে যে তেওঁলোকৰতো উপায় নাই
তো তেনেকুৱা ল'ৰা ছোৱালীবোৰক যদি লৈ যাব বেবীবোৰক লৈ যাব পেৰেণ্টছে তো তেতিয়া তেওঁলোকে যদি এই গতিয়ে কৰে তেতিয়া আৰু বেবী মৰিব কণ্ডিশ্যন বেয়া বেবীটো বেবীটো কণ্ডিশ্যন ইয়াৰ পৰা আমাৰ বাগান মেডিকেল নিছিলে বাগান মেডিকেলৰ পৰা আমাৰ ছাৰে ৰেফাৰ কৰিলে ডিগ্ৰীপুখুৰী ডিগ্ৰীপুখুৰী নিলোঁ ডিগ্ৰীপুখুৰী হস্পিটেল নিয়াৰ লগে লগে কৈছে ডাক্তৰবোৰ ষ্ট্ৰাইক চলি আছে ষ্ট্ৰাইক চলাৰ লগে লগে সিহঁতি তাৰে মানুহ এজনে কৈছে যে আপুনি বোলে বেবী ডাক্তৰ ওচৰলৈ লৈ যাওক ৰুমলৈ ৰুমত নিলোঁ ৰুমত কৈছে যে ডাক্তৰজনে আমাৰ ষ্ট্ৰাইক চলিছে আমি এতিয়া পেচেণ্ট নাচাওঁ দুটা বজাৰ পাছত চাম বুলি ক'লে ইমাৰ্জেঞ্চি বুলি কৈছোঁ ছাৰ ইমাৰ্জেঞ্চি নিজে ওলাই আহি কৈছে মই আমি দুটা বজাৰ পাছত চাম তেওঁ আৰক্ষী এজন আছিলে গেট ৰখিদাৰ তেখেতে কৈছে বোলে ষ্ট্ৰাইক চলি আছে বুলি মই ৰিকুৱেষ্ট কৰিছিলোঁ তেতিয়া কি ক'লে ছাৰে কৈছে আমি নাই বোলে আমাৰ ডিউটি নাই বোলে দুটা বজাৰ পাছত ষ্ট্ৰাইক চলি আছে বুলি ক'লে অফিচ নাই তাত সোমাবলৈ নাপালোঁ নহয় এটাও সোমোৱা নাই তাত কি বুলি ক'লে বেবী বাকী বেবীবোৰো লৈ গৈছিলে তাত নাচালে দুটা বজাৰ পাছত চাম বুলি ক'লে আৰিয়ন চবৰ আৰিয়ন চবৰ এড্ৰেছটো আপোনাৰ এইটো মেকিপুৰ টিংলাই ৰাতিপুৱা 9:50 আৰিয়ান চবৰ পেচেণ্টৰ নাম হয় দুবছৰ বয়স মাকে লৈ আহিলে মোক জনালে বোলে ৰাতি অলপ জ্বৰ আছিলে এতিয়া মুখটো মানে যেনেকৈ মাছে মুখটো চপচপাই থাকে পানীত তেনেকুৱা কৰি আছে আৰু চকুটো মানে ব্লিংকিংছ বুলি কয় এইটো কেতিয়াবা আছিলে আৰু হাত ভৰিটো মানে ভৰি দুটা মানে চেকিং কৰি আছিলে এনে ছাৰাউণ্ডিং যিটো ৰেছপঞ্চ সেইটো অলপ নাই ল'ৰাটো তাৰপিছত মই ইমিডিয়েটলি গাড়ী এখন এৰেঞ্জ কৰি ডিগ্ৰীপুখুৰীলৈ পঠালোঁ আমি ইঞ্জেকশ্যন এটা দিলোঁ ইয়াত ডিগ্ৰীপুখুৰী যাওঁতে মোক আমাৰ যিজন হেৰি কৈছিলে এক্সপৰ্ট কৰি গৈছিলে দিগন্ত চি তেখেতে জনালে যে আজি কিবা ষ্ট্ৰাইক আছে বেমাৰী ইয়াত চোৱা নাই বহুত ভিৰ হৈ আছে তেওঁ কিজানি ডাক্তৰজনৰ ওচৰত ভালকৈ এপ্ৰ'চ কৰিলে তেওঁ ক'লে বোলে নাচাওঁ আজি এতিয়া পিছত চাওঁ তো ই মোক ফোনত জনোৱাৰ পিছত মই ক'লোঁ তুমি ৰখি নাথাকিবা লিগিৰি জয়সাগৰলৈ এপ্ৰ'চ কৰা জয়সাগৰ যাওঁতে মানে আধা বাটত আকৌ ফোন আহিলে আমাৰ এই দিগন্ত চিকে যে ল'ৰাটো কিবা ঠাণ্ডা হৈ যোৱাৰ নিচিনা হৈছে কি কৰিম তো মোৰ আৰু বুজিবলৈ বাকী নাথাকিলে মই ক'লোঁ ঠিক আছে ঘূৰাই লৈ আনা তো আমি ইয়াত ৰিচাৰ্চেশ্যন কৰিবলৈ অক্সিজেন দি আৰু কিবা কিবি কৰি ট্ৰাই কৰিলোঁ অলপ দেৰি তো নাই ল'ৰাটো ঢুকালে মেকিপুৰ টি ষ্টেট হস্পিটেল